गुवाहाटी में कृत्रिम बाढ़ के पीछे यूएसटीएम सबसे बड़ी वजह है। असम कैबिनेट की बैठक के बाद प्रेस कॉन्फ्रेंस में मुख्यमंत्री ने एक बार फिर इस बात का जिक्र किया। साथ ही यूएसटीएम के मालिक को भी मुख्यमंत्री ने सवालों के कटघरे में खड़ा कर दिया। दातीएम एरिया तो और गुरे गुटे जोराबाटर टाइम लैप्स डाटा फ्रॉम 2008 केनेके पहाड़खन परिवर्तन होइसे मैं गुटे तो देखाई दिसो आर 2024 ई एकदम आमार शब्द तो भल नहय किंतु एखन नांगत पहाड़त परिणत होइसे आरो मय तो भाबु जे यूएसटीएम और मालिक एटा जेहादे आरंभ करिस আমি যেটো ল্যান্ড জেহাদ বুলি কওঁ তেওঁ এটা ফ্লাড জেহাদে আৰম্ভ কৰিছে অসমৰ ওপৰত নহলে ইমান নিৰ্দয়ভাৱে কোনেও কাটিব নোৱাৰে পাহাৰ কোনো প্ৰকৃতিক ভালপোৱা মানুহে বিশেষকৈ শিক্ষানুষ্ঠানে ইমান বেয়াকৈ কাটিব নোৱাৰে এইটো এটা মইতো জেহাদ বুলিয়ে কওঁ এক প্ৰকাৰ মোক কোনোবাই ভাল পায় বেয়া পায় আৰু উপায় নাই কিন্তু এইটো এটা ডেলিবাৰেট বুলিও মই বিশ্বাস কৰোঁ কাৰণ নহলে পাহাৰখন ৰাখিও ধুনীয়াকৈ আৰ্কিটেক্ট মাটি গছ গছনি ৰাখিও বিল্ডিং বনাব পাৰি তো আৰ্কিটেক্ট ইউজ কৰা নাই খালী বুলডোজাৰ লগাই ধাৰাধাৰ মাটিবোৰ কাটি দিছে আৰু চান্স লৈছে মেঘালয় কিন্তু কামটো হ'ল অসমৰ ল'ৰা ছোৱালীবিলাকে পঢ়ে কালিৰ পৰা যদি গুৱাহাটীৰ ল'ৰা ছোৱালীবিলাকে পঢ়া বাদ দি দিয়ে আৰু গুৱাহাটীৰ অধ্যাপক অধ্যাপিকাসকল যদি তাত যোৱা বাদ দি দিয়ে তেতিয়া গুৱাহাটীৰ কৃত্ৰিম বানপানীও তাতে খতম হৈ যাব বস্তুটো বনাই লৈছে মেঘালয়ত ব্যৱসায়টো অসমৰ ওপৰতে নিৰ্ভৰশীল মেঘালয়তো ষ্টুডেণ্ট তাত কোনো নপঢ়ে হাৰ্ডলি 10%ও নপঢ়ে ময়ো দেখা নাছিলোঁ কিবা এখন ফাংচন পাতোঁতে মই গৈ মইতো আচৰিতে হৈ গ'লোঁ প্ৰথম তাৰপিছত আকৌ মেডিকেল বুলি যোৱা দুবছৰত মইতো 3 বছৰ আগত গৈছিলোঁ 2 বছৰততো আৰু বগৰাই দিলে কনৰাড চাংমা ডাঙৰীয়াক চিঠি এখন দিছোঁ তেওঁলোকে আমাৰ কথা শুনি কিমান নিজে কৰিব পাৰিব মই নাজানো কাৰণ অলৰেডি বহুত কৰিয়ে পেলালে গতিকে এতিয়া কি কৰি উপায়টো হ'ল যে এটা আমাৰ ল'ৰা ছোৱালী নগ'লেই জামেলাটো মৰি যায় তেতিয়া এইবিলাক বিল্ডিঙো বন্ধ হৈ যাব নিজে নিজে গছ গছনি আৰম্ভ হ'ব কিছুমান বস্তুৰ উত্তৰ হ'ল ইকনমিক যে অৰ্থনৈতিকভাৱে উত্তৰ দিব লাগে তেতিয়া বহুত বস্তু ঠিক হৈ যায় গুৱাহাটীটোতো আমি আমাৰ সমস্যা আছে কেতিয়াবা আপোনালোকে গুৱাহাটীৰো বাহিনীখন চাব কেনেকৈ বিল্ডিং ওপৰত বনাই দিছে বৰষুণ নোহোৱাকৈ পানী হোৱাৰ মুখ্য কাৰণটো তেওঁলোক এতিয়া সমস্যাটো হ'ল বৰষুণ হ'লে পানী হোৱাটো আমি দোষী কিন্তু বৰষুণ নোহোৱাকৈ যে পানী হয় সমস্যাটো সেইটো इससे पहले भी आज दिन के वक्त मुख्यमंत्री ने कहा कि अगले 10 सालों में गुवाहाटी में कृत्रिम बाढ़ की परिस्थिति भयावह हो जाएगी। उन्होंने कहा कि मेघालय के यूएसटीएम की वजह से गुवाहाटी में कृत्रिम बाढ़ की समस्या गंभीर हो रही है। पिछले 14-15 सालों से जिस तरह से मेघालय के सोनापुर में जंगलों की धड़ल्ले से कटाई हुई उसके चलते अगले 10 सालों में गुवाहाटी में बाढ़ के हालात जो है वो और गंभीर होने वाले हैं। इस समस्या से निपटने के लिए गुवाहाटी में ड्रेनेज सिस्टम की क्षमता को 3 गुना और बढ़ाना होगा। इस बीच खानापाड़ा पहाड़ को ग्रीन जोन बनाए रखने की मांग में असम सरकार ने मेघालय के मुख्यमंत्री को एक पत्र भेजा है।